ভাৰতৰ স্বাধীনতা আন্দোলনৰ এগৰাকী সেনানী হিচাপে তেখেতক আমি স্মৰণ কৰি আহিছোঁ। চিনামৰা চাহ বাগিচাত তেখেতৰ সমাধিস্থল আছে, আপোনালোকে জানে। আৰু চিনামৰা বাগানখন মণিৰাম দেৱান ডাঙৰীয়াৰ নেতৃত্বতে প্ৰতিষ্ঠা হৈছিল। আৰু আজি এইখন বাগিচাৰ হাজাৰ হাজাৰ শ্ৰমিকে বিশেষকৈ স্বাধীনতা দিৱসৰ সময়ত মণিৰাম দেৱানক আমি স্মৰণ কৰোঁ। আৰু আমাৰ কাৰণে এইটো গৌৰৱৰ বিষয় যে আমি এইখন বাগিচাৰ বাসিন্দা। মই এটা কথাই আপোনালোকক ক'ব বিচাৰোঁ যে মণিৰাম দেৱান দেৱৰ তেখেতৰ যিখিনি স্বাৱলম্বিতাৰ যিখিনি তেওঁ চানেকি ৰাখি থৈ গৈছে, মই ভাবোঁ যে অসমৰ ভাৰতৰ নৱপ্ৰজন্মই ব্ৰিটিছৰ বিৰুদ্ধে সংগ্ৰাম কৰি যি সময়ত সমগ্ৰ ভাৰতবৰ্ষ, যি সময়ত গোটেই অসম ব্ৰিটিছৰ অধীনত আছিল, সেই সময়ত সাহসেৰে আৰু উদ্যমেৰে তেখেতে আগবাঢ়ি গৈ নিজৰ উদ্যোগত এখন বাগিচা প্ৰতিষ্ঠা কৰি তেওঁ দেখাই গ'ল নৱপ্ৰজন্মক আৰু ভাৰতবাসী ৰাইজক দেখাই গ'ল যে আমি এনেদৰে বহি থাকিলে নহ'ব। উদ্যমিতাৰে তেখেতে নৱপ্ৰজন্মক এটা বাৰ্তা দি থৈ গৈছে যে ঘৰত বহি থাকিলে একো নহ'ব, স্বাৱলম্বী হ'বৰ কাৰণে কাম কৰিব লাগিব। আৰু এইধৰণে তেওঁ কেইবাখনো বাগিচা প্ৰতিষ্ঠা কৰিছিলে। মূলতঃ আমাৰ চিনামৰা চাহ বাগিচাখনত তেখেতৰ সমাধিস্থল আছে। আমি প্ৰত্যেক বছৰে আমাৰ স্থানীয় ৰাইজ, অঞ্চলৱৰ্তী ৰাইজৰ উদ্যোগত আমি ইয়াতে চফাই অভিযান কাৰ্যসূচী সদায় কৰোঁ। আৰু প্ৰত্যেক ইণ্ডিপেণ্ডেন্স ডে' হওক, ৰিপাব্লিক ডে' হওক, আমি ইয়াতে আহি চাকি বন্তি প্ৰজ্বলন কৰোঁ। আৰু আমাৰ মাজত চৰ্চাও হয় যে মণিৰাম দেৱানৰ যি উদ্যোগ প্ৰতিষ্ঠাৰ ক্ষেত্ৰত তেখেতে যি ধৰণৰ ভূমিকা গ্ৰহণ কৰিছিলে, আজি তাৰিখলৈকে অসমীয়া জাতিৰ কোনো এজন মানুহে এনেধৰণে সাহসিকতাৰে আচলতে ব্ৰিটিছৰ বিৰুদ্ধে সংগ্ৰাম কৰি এনেধৰণৰ উদ্যোগ প্ৰতিষ্ঠা কৰি ৰাইজক বাট দেখুওৱা বা অগ্ৰণী ভূমিকা পালন কৰা বহুত আছে। এনেকুৱা নহয় যে নাই, বহুত আছে। কিন্তু মণিৰাম দেৱান দেৱ হৈছে তাৰ প্ৰথম শাৰীৰ এগৰাকী ব্যক্তি। আৰু